আৰম্ভ হল বিধানসভাৰ শীতকালীন অধিবেশন। বিরোধীর প্রতিবাদত উত্তপ্ত সদন, উত্থাপন হল 14খনকৈ বিধেয়ক, বিভিন্ন বিভাগৰ প্ৰতিবেদন দাখিল সদনত। সোমবাৰৰ পৰা পাঁচদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হল অসম বিধানসভাৰ শীতকালীন অধিবেশন। প্ৰশ্নোত্তৰ শিতানৰ পাছতে গৰুখুঁটিৰ উচ্ছেদ সহ বিভিন্ন বিষয়ক লৈ সদনত সভা স্থগিত প্ৰস্তাৱ উত্থাপন কৰে বিৰোধীয়ে। অৱশ্যে পৰৱৰ্তী সময়ত বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে নাকচ কৰে বিৰোধীৰ সভা স্থগিত প্ৰস্তাৱ। মই দুটা এডজৰ্ণমেণ্ট মোচন পাইছিলোঁ, এটা আমাৰ আমিনুল ইসলাম ডাঙৰিয়াৰ লগতে অন্যান্য সদস্যসকল আছে, এটা আমাৰ এলঅপি দেৱব্ৰত শইকীয়া ডাঙৰিয়াৰ লগতে অন্যান্য সদস্যসকলো আছে। কিন্তু সেই এডজৰ্ণমেণ্ট মোচনৰ মানে ইয়াত যিখিনি আপোনালোকে নটিচ দিছে ইয়াৰ কাৰণে মানে যিটোৰ কাৰণে এডজৰ্ণ হাউচখন এডজৰ্ণ কৰি পেলাই এই বিষয়ৰ ওপৰত আলোচনা কৰাটো অত্যন্ত আৱশ্যক। তো ইয়াত এডমিছিভিটিৰ ওপৰত মই মানে কি কয় একমত হ'ব পৰা নাই, সেইকাৰণে মই সেইটো মানে গৃহীত কৰা নাই এডজৰ্ণমেণ্ট। ইয়াকে লৈ বিৰোধীয়ে উত্তপ্ত কৰি তোলে সদন। কোনেও কাৰো মাত নুশুনা হোৱাত 10 মিনিটৰ বাবে সদন স্থগিত ঘোষণা কৰে বিধানসভাৰ অধ্যক্ষই। মই কৈ আছো যে আজি যিটো এডজৰ্ণমেণ্ট মোচন আনিছিলে ইয়াক মই ৰিজেক্ট কৰিছো। ইয়াৰ এডমিছিবিলিটি মোচন আনিছিলে আৰু সেইটোৰ কাৰণে এজ এ স্পিকাৰ মই আণ্ডাৰ ৰুল 314 মই আজি সিদ্ধান্ত লৈছোঁ। নিৰ্ধাৰিত 10 মিনিট পাছত পুনৰ আৰম্ভ হয় সদনৰ কাম কাজ, কিন্তু সভা স্থগিত প্ৰস্তাৱ গ্ৰাহ্য কৰাক লৈ আকুৰ গোজ বিৰোধী। বিধানসভাৰ অধ্যক্ষই বিষয়টো পুনৰ নাকচ কৰাত সদন ত্যাগ কৰে বিৰোধীয়ে। ইয়াৰ পাছতে ৰাজ্যত সংঘটিত হৈ থকা গণ নিগ্ৰহৰ ঘটনা প্ৰতিৰোধৰ স্বাৰ্থত কঠোৰ আইন প্ৰণয়নৰ বাবে সদনৰ দৃষ্টিগোচৰ কৰে বিজেপিৰ বিধায়ক মৃণাল শইকীয়াই। 2016 ৰিট পেটিশ্যন নাম্বাৰ 754 সুপ্ৰিম কোৰ্টত যিটো হৈছে, সুপ্ৰিম কোৰ্টৰ কিছুমান গাইডলাইনছো ৰাজ্যিক চৰকাৰসমূহলৈ দিয়া হৈছে আৰু তাত এই ৰুট যিবিলাক ভিক্টিমছ হয় ৰুট ভাইলেঞ্চৰ সেইবিলাকক কম্পেনচেশ্যন দিয়া, ডেজিগনেটেড কোৰ্ট বহোৱা, এইবিলাক বিচাৰ কৰিবৰ কাৰণে ফাষ্ট ট্ৰেক কোৰ্ট বহোৱাৰ নিৰ্দেশনাও দিয়া আছে। কিন্তু অসমত এতিয়ালৈকে এইখিনি হোৱা নাই, সেইকাৰণে মই বিচাৰোঁ যে ইয়াৰ বিষয়ত সঠিকভাৱে সবলভাৱে আলোচনা হওক আৰু অসমত যাতে এনেকুৱা ঘটনাবিলাক হ'ব নোৱাৰে, অভিনীলৰ দৰে, জংকাৰ শইকীয়াৰ দৰে, অনিমেশ শইকীয়াৰ দৰে যাতে ঘটনাবিলাক হ'ব নোৱাৰে তাৰ কাৰণে এনেকুৱা এখন আইন বনাওক আৰু ক্ষিপ্ৰগতিৰে আইনৰ প্ৰণয়ন হওক, তাৰ কাৰণে আলোচনা হয়, চৰকাৰে ব্যৱস্থাকৰণ কৰিব। গণ নিগ্ৰহৰ ঘটনা যাতে ৰাজ্যত পুনৰ সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি শীঘ্ৰে কঠোৰ আইন প্ৰণয়নৰ কথা উল্লেখ কৰে সংসদীয় পৰিক্ৰমা মন্ত্ৰী পীযুষ হাজৰিকাই। সুপ্ৰিম কোৰ্টে যথেষ্ট গাইডলাইন দিছে, সেই গাইডলাইনসমূহ ষ্টেটসমূহে এতিয়া মানিবলৈকে তাৰ যোগেদি কাম কৰিছে। আমি ষ্টেট গভৰ্ণমেণ্টলৈ আহিছে, ষ্টেট গভৰ্ণমেণ্টে ডিচিক দিছোঁ, এছপিক দিছোঁ সেই কেছৰ ভাৰ্ডিক্ট। গতিকে অৱকাশ ডেফিনেটলি আছে বা আশাৰ এগনিও আছে। আৰু শইকীয়া ডাঙৰীয়াই যিটো কৈছে যে ইতিমধ্যে কেইবাখনো ৰাজ্যই মবলিন সিঙৰ আইন আনিছে, সেই বিষয়ে অসম চৰকাৰে আমি চিন্তা চৰ্চা ভালকৈ কৰিম। ইমানেই নহয়, শেহতীয়াকৈ সংঘটিত সকলো গণ নিগ্ৰহৰ ঘটনাৰ বিচাৰ প্ৰক্ৰিয়া দ্ৰুত আদালতলৈ হস্তান্তৰ কৰিব বুলিও মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। কিনি কেছ অলৰেডি হৈ আছে, সেইখিনিক আমি ফাষ্ট ট্ৰেক কোৰ্টৰে কৰি আমি দোষীক শাস্তি দিয়াৰ ব্যৱস্থা কৰিছোঁ। ইফালে বহুচৰ্চিত অসম পশুধন সুৰক্ষা সংশোধনী বিধেয়ককে ধৰি মুঠ 14খন বিধেয়ক উত্থাপন কৰে সংশ্লিষ্ট বিভাগৰ দায়িত্বত থকা মন্ত্ৰীসকলে। উত্থাপন কৰা বিধেয়কসমূহৰ ভিতৰত আছে এখন নতুন বিধেয়কো, লগতে বিভিন্ন বিভাগৰ বাৰ্ষিক প্ৰতিবেদন আৰু হিচাপ পৰীক্ষকৰ প্ৰতিবেদনসমূহো দাখিল কৰে বিভাগীয় মন্ত্ৰী তথা সংশ্লিষ্ট সমিতিৰ সভাপতিসকলে। ইয়াৰ মাজতে কৰিমগঞ্জত চিকিৎসা মহাবিদ্যালয় স্থাপনৰ দাবীত সদনৰ প্ৰৱেশদ্বাৰত প্ৰতিবাদ সাব্যস্ত কৰে বিধায়ক কমলাক্ষ দে পুৰকায়স্থই।
আজির দিন গণতন্ত্রের কোনো মূল্য নাই। 17-18 করিমগঞ্জ মেডিকেল কলেজ এখন বাজেট স্যাংশন করা হয়েছে। আর আপনি জানে যে এই যে বাজেটত যে উত্থাপন করা বস্তুটো আজি 3-4 বছর হয়েছে, আজিলেও হিত করবেন এই কারণে আজি মানে ধিক্ষার জানাইছো ইহতর মানসিকতার কারণে বাধ্য হয়ে কেনে আজি বিধানসভার ফ্রন্ট গেটত আজি বস্তান ধর্মঘট করবলে মানে বাধ্য হয়েছো। ভিডিও জার্নালিস্ট নবজ্যোতি ডেকা আর যতীন বরার সহিতে ধ্রুব বরা আর মুকুট রয়, রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।